বন্ধুসকল, আপোনালোকে চাই আছে নগান ডিজিটেল ইউটিউব চেনেল। ইতিমধ্যে ছাত্র ছাত্রী তথা অভিভাৱকসকলৰ বাবে এটা গুৰুত্বপূর্ণ আপডেট লৈ আহিছোঁ আজিৰ এই ভিডিঅ'টোৰ যোগেদি। গতিকে আজিৰ এই ভিডিঅ'টো আপোনালোকে মনোযোগ সহকারে চাই থাকিব শেহলৈ। বন্ধুসকল, পলম নকৰি আহক আজিৰ এই খবৰখিনি বিস্তাৰিতভাৱে আলোচনা কৰোঁ। বন্ধুসকল, 2021 চনৰ শিক্ষাবর্ষ আৰম্ভ হ'ব এপ্ৰিলৰ পৰা মাৰ্চলৈ। মেট্ৰিকৰ ফলাফলৰ পৰা আৰম্ভ কৰি জানক সকলোবোৰ কথা। লকডাউনৰ বাবে সমগ্ৰ দেশৰ লগতে অসমতো মাৰ্চৰ পৰা বন্ধ হৈ আছে বিদ্যালয় মহাবিদ্যালয়। এই সময়ছোৱাত ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ যাতে এটা শৈক্ষিক বৰ্ষ বিনষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ শিক্ষা বিভাগে লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ। শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত ৰাজ্যৰ উচ্চ শিক্ষা সংস্থালয়ে জাননীৰ জৰিয়তে সদৰি কৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ৰাজ্য চৰকাৰৰ শিক্ষাবৰ্ষ জানুৱাৰী ডিচেম্বৰ মাহৰ পৰিৱৰ্তে এপ্ৰিল মাৰ্চ মাহত কৰাৰ প্ৰায় আনুষ্ঠানিকতা সম্পূৰ্ণ কৰিছে উচ্চ শিক্ষা সঞ্চালয়ে। অৱশ্যে এতিয়াও কিছু দল সংগঠন বিজ্ঞানসকলৰ পৰামৰ্শৰ অপেক্ষাত আছে শিক্ষা বিভাগ। CBSE লেখিয়াকৈ ৰাজ্যৰ নতুন শৈক্ষিক বৰ্ষ এপ্ৰিল মাৰ্চ কৰাৰ অধিকসংখ্যক পৰামৰ্শ যদিহে আহে তেন্তে আগন্ত 2021 বৰ্ষৰ পৰা অসমত এপ্ৰিল মাৰ্চৰ পৰা আৰম্ভ হ'ব নতুন শিক্ষাবৰ্ষ। ইয়াৰ বাবে অসম মাধ্যমিক শিক্ষা পৰিষদে মুকলি কৰা অনলাইন ৱেবছাইট http://sevaonline.org-ত সকলোৱে নতুন শিক্ষাবৰ্ষ সন্দৰ্ভত নিজৰ নিজৰ মন্তব্য আগবঢ়াব পাৰি বুলি উল্লেখ কৰিছে সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে। আনহাতে শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰিয়তম শইকীয়াই জাৰি কৰা জাননী অনুসৰি 1 জুলাইৰ পৰিৱৰ্তে এইবাৰ 1 মেৰ পৰা 31 মেলৈকে সকলো বিদ্যালয় বন্ধ ৰখাৰ ঘোষণা কৰিছিলে। একেদৰে দূৰ সংযোগ পাঠ্যক্ৰম পূৰ্বৰ দৰে অপৰিৱৰ্তিত ৰূপত থাকিব বুলি স্পষ্ট কৰে শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰিয়তম শইকীয়াই। আনহাতে লকডাউনৰ এই সময়ছোৱাত অনলাইনৰ জৰিয়তে শিক্ষাৰ্থীসকলে নিজৰ নিজৰ পাঠ্যক্ৰম আগবঢ়াই নিব পাৰিব বুলি জাননীৰ জৰিয়তে উল্লেখ কৰে। ইয়াৰ বাবে ৰাজ্য চৰকাৰৰ দীক্ষা এপছ আৰু বিশ্ববিদ্যালয় এপছ শিক্ষাৰ্থীসকলক ডাউনলোড কৰিবলৈ আহ্বান জনায়। ইয়াৰ জৰিয়তে শিক্ষাৰ্থীসকলে এপছৰ জৰিয়তে কোনদিনা কি পাঠ্যক্ৰম গ্ৰহণ কৰিব তাৰে সম্পূৰ্ণ আভাস পাব। তদুপৰি লকডাউনৰ সময়ছোৱাত ৰাজ্যৰ শিক্ষা বিভাগে হাতত লৈছে অনেক পদক্ষেপ। সমগ্ৰ শিক্ষা অভিযানৰ জৰিয়তে 9ম শ্ৰেণীৰ পৰা স্নাতক বৰ্ষৰ শিক্ষাৰ্থীসকলে ৰচনা, কবিতা, চুটি নোট লিখাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব, য'ত শ্ৰেষ্ঠত্ব অৰ্জন কৰা শিক্ষাৰ্থীসকলক জিলা আৰু ৰাজ্যিক পৰ্যায়ত পুৰস্কৃত কৰিব বুলি শিক্ষা বিভাগে এইদৰে ঘোষণা কৰে। একেদৰে 6ষ্ঠ শ্ৰেণীৰ পৰা 10ম শ্ৰেণীৰ শিক্ষাৰ্থীসকলেও লকডাউনৰ সময়ছোৱাত কবিতা, গল্প আৰু বিভিন্ন শিতানত অংশগ্ৰহণ কৰিব পাৰি বুলি অনেক প্ৰতিযোগিতাত, যাৰ জৰিয়তে শ্ৰেষ্ঠ হোৱাসকলক পুৰস্কৃত কৰিব শিক্ষা বিভাগে। তদুপৰি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক ফলাফল PDF ফাইলৰ জৰিয়তে প্ৰকাশ কৰিব বুলি সদৰি কৰিছে শিক্ষা বিভাগৰ আয়ুক্ত সচিবগৰাকীয়ে।